আৰু কিমান ভালকে চলাম, ইমান ধুনীয়াকে চলাইহি আছো গোটেই ৰাস্তাটো। ৰখাইছো ৰখাইছো, নৰখিছে আকৌ। কলি ৰখাব নোৱাৰিছো নহয়। জানো পাই মই এতিয়া স্কুললৈ সেইফালেদি অহা যোৱা কৰোঁ নহয়,
দুপৰীয়া হে এটা বজাত ছুটি হয় একটো আমি তো মই ভয় লাগিব পা অকল লাগলে দেখো খগেন মাটি দিবি আ হে খা পা হে তো বলে হে আগতে কে মাটি দিবি তাকে স্কুল লাগম পাছ না আমাৰ এজন কা তে এদিন কামৰ কেবা আতি পাতে গছে একা বা হে আতি হন আহিছে হি কাম কৰি আছে কেলে খগেন হে ফুফি হাতা ঘাট ঘা বনা থাকা না জেনে তাহাতৰ ঘাট ফুফি হাতা ঘাট মানে মিষ্টি কাম কৰিছে নেকি ও কাহিনী তো নাজানে তো মানে আপুনি আজি সঁচাকে ভালকে পাব দুবেটন মান ৰ পাইছগে ৰ গৈছো ৰহ মই